আসসালামু আলাইকুম, নমস্কার দাদা। ওয়ালাইকুম আসসালাম। হয়, মই তো বহরে সিদ্ধা। আচ্ছা আচ্ছা, হয়। আপনার যেটো একাউন্ট আছিল ফেসবুকত, তারপরে আজাই নামটো উপাধিটো আপনি আঁতৰাই দিলে, কিয় দিলে হঠাৎ? সেইটো আসলতে মোৰ নামৰ পার্টটো নহয়, আজহারি শব্দটো। সেইটো মোৰ বার্থ সার্টিফিকেটত যিটো নাম আছে সেইটো নামততো এই বস্তুটো নাই। সেইটো এটা এটা উপাধি হয়, এটা ইউনিভার্সিটিৰ পৰা অর্জন কৰা এটা ডিগ্রি হয়। গতিকে যেতিয়া ফেসবুক মানে পেজটো যেতিয়া চলোৱা হৈছিল, মোৰ বন্ধুসকলেও সেইটো মেইনটেইন কৰি আছিলে, বস্তুটো চলি আছিলে। কিন্তু পিছত মই লক্ষ্য কৰিলোঁ যে এইটো আচলতে আমাৰ নামৰ যেতিয়া এটা অংশ নহয়, সেইটো আচলতে তেনেকে দিব নালাগে। গতিকে বাৰ্থ চাৰ্টিফিকেট বা মোৰ যিবোৰ আইডেণ্টিটি আছে, আমাৰ পাছপোৰ্ট আছে, আধাৰ কাৰ্ড আছে, পেন কাৰ্ড আছে, যিবোৰ আমাৰ ইণ্ডিয়ান আইডেণ্টিটি হয়, সেইবোৰত যিবোৰ নামটো যেনেকে থাকে তেনেকে দিব লাগে আচলতে। আৰু দ্বিতীয় কথা হৈছে, ফেচবুক পেজ হওক বা ছ'চিয়েল মিডিয়াত কিছুমান ৰেষ্ট্ৰিকশ্যনছ থাকে, কিছুমান ৰুলছ থাকে ফেচবুকৰ আছে। তাত মানে আপুনি আপোনাৰ অৰিজিনেল যিটো আইডেণ্টিটিত যিটো নাম আছে সেইটো দিব লাগে। চ' সেইবোৰ কিছু ৰেষ্ট্ৰিকশ্যনছ আহিছিলে কাৰণে মানে আমি সেইটো চেঞ্জ কৰি পেলাই আজিয়ে যদি ৰিয়েল নাম সেইটো দিছোঁ। কিন্তু ইয়াৰ অৰ্থ এইটো নহয় যে আজহাৰী উপাধিটো তাৰ পৰা কটাৰ বাবে ডিগ্ৰী গুচি গ'ল বা হেন তেন। যিবোৰ মূৰ্খবিলাকে প্ৰচাৰ কৰি থাকে, অলগদ্ধ মূৰ্খ কিছুমান আমাৰ মুছলিম সমাজত আছে নে, সেই মূৰ্খবিলাকে যিবোৰ ভাবি থাকে সেইবোৰ নহয়। কাৰোবাৰ ডিগ্ৰী, কাৰোবাৰ অৰ্জন কৰা কিছু অৰ্হতা, সেইবোৰ শিক্ষাগত অৰ্হতা সেইটো কোনো লৈ যাব নোৱাৰে, বুজি পাইছেনে? সেইটোৱে কথা, অন্য একো নাই। মানে কেইদিনমান আগতে এটা মানে প্ৰচাৰ হৈছে নিউজত, আপোনাৰ ডিগ্ৰীটো মানে উভতাই ল'ব। সেইবোৰ মই আপোনাক সেই কথাটোৱে ক'লো যে পৃথিৱীত মূৰ্খ বেছি ক'ত আছে। আমি যদি এটা ছাৰ্ভে কৰোঁ যে কোনটো সমাজত আটাইতকৈ বেছি মূৰ্খ আছে, হিন্দু সমাজ, খ্ৰীষ্টান সমাজ, মুছলিম সমাজ, পৃথিৱীত আটাইতকৈ বেছি মূৰ্খ আছে মুছলমান সমাজত। অলগত্ব টাইপৰ একেবাৰে, গৈছে ধুৰন্ধৰ টাইপৰ, বুজি পাইছেনে? যিবিলাকে কথা বুজি নাপায়, বুজালেও বুজি নাপায়, সিহঁতৰ এটাই কথা যে আমি যিটো কৰি আহিছোঁ সেইটোৱে কৰিম, কাৰো কথা নামানো। এতিয়া আল্লাৰ কথাও নামানে, এহেঁতি মোল্লাৰ কথা মানে। ইহঁতৰ কাৰণে আল্লাহ নালাগে, ইহঁতক মোল্লা লাগে, বুজি পাইছে নাই? গতিকে সেই ধুৰন্ধৰবিলাকৰ কাম হয় এইবিলাক, এইবিলাক সেইবিলাকে প্ৰচাৰ কৰে। নহ'লে পৃথিৱীত যিবোৰ শিক্ষিত মানুহ আছে তেওঁলোকে জানে কাৰোবাৰ ডিগ্ৰী কোনোবাই ঘূৰাই লয় নি, এইটো কি লাইচেঞ্চ হয় নেকি বাইকৰ, গাড়ীৰ, হা, নে এইটো কিবা অন্য কিবা লাইচেঞ্চ হয় দোকানৰ যিটো ঘূৰাই ল'ব। এইটো শিক্ষা হয়, এইটো শিক্ষাগত অৰ্হতা হয়। গতিকে এইবোৰ বস্তু বুজিবলৈ কাৰণে মানুহ শিক্ষিত হ'ব লাগিবতো, মূৰ্খবিলাকে বুজি নাপায়। গতিকে চ এইটো এইবোৰ টেনশ্যন লোৱাৰ কথা নহয়, মূৰ্খবিলাকে মূৰ্খামি কৰি থাকিব, আমাৰ কাম আমি কৰি যাব লাগে, বুজি পাইছেনে? হয়, ইমান দিন যিহেতু আপোনাৰ নামৰ আজহাৰীটো নামটো উপাধিটো আপুনি কাটা নাছিল, চ' হঠাৎ আজি কিয় মানে এনেকুৱা মানে পন্থা ল'ব লগা হ'ল, কিবা ক'লো যে বাৰ্থ চাৰ্টিফিকেটত যিটো নাম থাকে সেইটোৱে দিব লাগে আমাৰ। গতিকে যিসকলে মোৰ ফেচবুক পেজ মেইনটেইন কৰি আছিলে তেওঁলোকেও ৰুলছখিনি নাজানে, গতিকে এই বস্তুটো আছিলে। ফেচবুকৰ পৰাও আমাক কিছু নটিফিকেশ্যন, কিছু মেছেজ, কিছু মেইল আহিছে, গতিকে নামটো আমাৰ আমাৰ আইডেণ্টিটিৰ লগত সেইটো আপোনাৰ মেটচ কৰা নাই। গতিকে ঠিক আছে, সেই হিচাপে ধৰক যিটো উপাধি আছে সেইটো যিহেতু আমাৰ নামৰ এটা অংশ নহয় গতিকে কাটি দিয়া হৈছে। সেইটো কোনো ডাঙৰ কথা নহয়, নহয়। ডক্টৰ আছে, MBBS আছে, এডভোকেট আছে, ইঞ্জিনিয়াৰ আছে, তেওঁলোকে কি লিখি থয় নেকি যে এডভোকেট অমুক, ডক্টৰ অমুক, MBBS অমুক, সেইবোৰ নিলিখে নহয়। কোনোবাই লিখিছে যদি বেলেগ কথা, তেওঁৰ পাৰ্চনেল মেটাৰ, নিলিখিবও পাৰে, লিখিবও পাৰে। নিলিখিলে যে সেইকাৰণে কাৰোবাৰ ডিগ্ৰী গুচি যাব সেইটো কোনো কথা নহয়তো, সেইবোৰ তুচ্ছ মানসিকতা। মানে ৰাইজে এতিয়া ভাবি আছে সঁচাকৈ কিজানি আজি নামটো মানে উভতাই ল'লে। ৰাইজ বুলি ক'লে এতিয়া কাক বুজায়? এতিয়া সেই মূৰ্খবিলাকক যদি কৈ আছে, মূৰ্খবিলাক সিহঁতে সেইবোৰৰ কথা আৰু পাতি লাভ নাই, শিক্ষিত সমাজে বুজি পায়তো। গতিকে মোৰ টাৰ্গেট শিক্ষিত সমাজে হয়, গতিকে মূৰ্খবিলাকৰ লগত লাগি থাকিব সময়ো নাই নহয়। তেওঁলোকে যি টি ভাবি থাকিব, ভাবি থাকক আকৌ, তেওঁলোকে কল্পনা জল্পনাৰ তেওঁলোকে সেই আপোনাৰ এটা জীৱন লৈ পেলাই জীয়াই থাকে, বাস্তৱ জীৱনত তেওঁলোকে নাহে। গতিকে সেইবোৰ বাদ দিয়ক, এইবোৰ একাংশ মোল্লাৰ কাম, মূৰ্খ মোল্লা, মানে মোল্লা আৰু মূৰ্খ দুটা আপোনাৰ একে ৱৰ্ড বুলি ক'ব লাগিব, বুজিছেনে? ঠিক আছে, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক, থেংক ইউ।